জুৰিয়ে আমি গঠন কৰি দিয়া জুৰি সমিতিয়ে নিৰ্ণয় কৰা সংগীত প্ৰভা বঁটাটি ঘোষণা কৰিব খুজিছোঁ। তেখেত হৈছে ডিব্ৰুগড়ৰ শ্ৰীযুত ইন্দ্ৰ কুমাৰদেৱ। দ্য পিপুল অফ নৰ্থ ইষ্টাৰ্ণ ৰিজন অফ টেক ইমেন্স প্ৰাইড ইন কনফাৰিং আপন ইনষ্টিলিং দি ভেলু অফ ইণ্ডিয়ান ক্লাছিকেল মিউজিক এণ্ড ইজ প্ৰমোশ্যন এজ এ ইয়ং আৰ্টিষ্ট অফ নৰ্থ ইষ্ট এণ্ড এৱাৰ্ড ডেডিকেটেড টু দি এষ্টাব্লিছমেণ্ট অফ ইউনিভাৰ্চেল হিউমেন ভেলু। মে অল দি ব্লেছিং অফ দ্য অল মাইটি বি শাৱাৰ্ড আপন হিম এণ্ড মেটেৰিয়েলাইজ হিজ চেৰিছ ড্ৰিম। আমাৰ সভাপতিদেৱকো শুনিছোঁ উজনি অসমত শাস্ত্ৰীয় সংগীতৰ জনপ্ৰিয়তাত তেখেতে বহুত কণ্ট্ৰিবিউচন কৰিছে, বহুত যোগদান তেখেতৰ অৰিহণা আছে। আমি নৰ্থ ইষ্ট ফাউণ্ডেশ্যন ফৰ কালচাৰ এণ্ড ছ'চিয়েল ডেভেলপমেণ্টৰ তৰফৰ পৰা আমি ইন্দ্ৰ কুমাৰদেৱক আন্তৰিক অভিনন্দন জনাইছোঁ। আৰু আজি নিমন্ত্ৰিত কৰি অনা বিশিষ্ট নিমন্ত্ৰিত অতিথি শ্ৰীযুত